হেল্ল' ফ্ৰেণ্ডছ, আপোনালোকে চাই আছে আপডেট আসাম ইউটিউব চেনেল। আৰু প্ৰত্যেক দিনৰ দৰে আজিও আপোনালোকৰ বাবে লৈ আনিছো কেইবাটাও গুৰুত্বপূৰ্ণ চাকৰিৰ খবৰ। কিন্তু ভিডিঅ'টো আৰম্ভ কৰাৰ পূৰ্বে যদি আপুনি মোৰ চেনেলটোলৈ প্ৰথমবাৰৰ বাবে ভিজিট কৰিছে তেন্তে কাইণ্ডলি চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু কাষতে থকা বেল আইকনটো অল কৰি লওক, তেতিয়া আপুনি মই আপলোড কৰা প্ৰত্যেকটোৰ ভিডিঅ'ৰ ন'টিফিকেশ্যন পাই থাকিবলৈ সক্ষম হ'ব। তো ফাৰ্ষ্ট ন'টিফিকেশ্যনটো ওলাই আহিছে ডিচি কামৰূপ অফিচৰ পৰা, জব টাইটেল হৈছে ষ্টেনোগ্ৰাফাৰ। নম্বৰ অফ পষ্ট যদি আপোনালোকে চাই তেন্তে ইয়াত এটা পষ্ট আছে, আনৰিজাৰ্ভ ৰখা হৈছে, কোনো ধৰণৰ ৰিজাৰ্ভেশ্যনৰ ছিষ্টেম কৰা নাই এই পদটোৰ বাবে। এই পদটোৰ যদি শিক্ষাগত অৰ্হতা আপোনালোকে চাই তেন্তে আপোনালোকৰ স্নাতক ডিগ্ৰী থাকিব লাগিব, অৰ্থাৎ আপোনালোকে গ্ৰেজুৱেশ্যন কমপ্লিট কৰিব লাগিব যিকোনো ষ্ট্ৰীমৰ পৰা, যিকোনো ইউনিভাৰ্চিটিৰ পৰা। আৰ্ট, ছায়েন্স, কমাৰ্চ কোনো ধৰণৰ ষ্ট্ৰীম ইয়াত ধৰি দিয়া নাই, যিকোনো ষ্ট্ৰীমৰ পৰা আপোনালোকে গ্ৰেজুৱেশ্যন কমপ্লিট কৰিলেই হ'ল। লগতে আপোনালোকৰ লাগিব এখন 6 মান্থ কম্পিউটাৰ ডিপ্ল'মা। এই পত্ৰৰ বাবে এপ্লাই কৰিবলৈ আপোনালোকৰ বয়স হ'ব লাগিব 18 বছৰৰ পৰা 40 বছৰৰ ভিতৰত। কিন্তু ইয়াত আপোনালোকৰ এজ ৰিলেক্সেশ্যনৰ ব্যৱস্থা কৰা হৈছে। যদি আপোনালোক OBC MOBC কেণ্ডিডেট হয় তেন্তে আপোনালোকৰ বাবে 3 বছৰ এজ ৰিলেক্সেশ্যন দিয়া হৈছে। SC ST কেণ্ডিডেটসকলৰ বাবে 5 বছৰ এজ ৰিলেক্সেশ্যন দিয়া হৈছে। ঠিক একেদৰে এক্স ছাৰ্ভিচমেন কেণ্ডিডেটসকলৰ বাবে 10 বছৰ এজ ৰিলেক্সেশ্যন দিয়া হৈছে। এই পত্ৰৰ পে স্কেল যদি আপোনালোকে চাই তেন্তে 14,000ৰ পৰা 60,500+ এই পদটোৰ বাবে দৰমহা পাব। লগতে 7,400 ধৰা হৈছে গ্ৰেড পে। ডিচি কামৰূপ অফিচৰ পৰা ওলোৱা ছেকেণ্ড পষ্টটো হৈছে জুনিয়ৰ এছিষ্টেণ্ট। এই পত্ৰৰ বাবে 39টা পদ ওলাইছে, আনৰিজাৰ্ভ ৰখা হৈছে 20টা। EWS কেণ্ডিডেটসকলৰ বাবে ৰখা হৈছে 13টা। একেদৰে OBC কেণ্ডিডেটসকলৰ বাবে ৰখা হৈছে 9টা, SC কেণ্ডিডেটসকলৰ বাবে 5টা, ST ৰ বাবে 1টা আৰু PWD কেণ্ডিডেটসকলৰ বাবে 1টা পদ ৰিজাৰ্ভেশ্যন ৰখা হৈছে। পদটোৰ যদি শিক্ষাগত অৰ্হতা চায় একেদৰে আপোনালোকৰ আগৰটোৰ দৰে আপোনালোকৰ স্নাতক ডিগ্ৰী কমপ্লিট হ'ব লাগিব, অৰ্থাৎ গ্ৰেজুৱেশ্যন কমপ্লিট থাকিব লাগিব। লগতে আপোনালোকৰ এখন 6 মান্থ ডিপ্ল'মা থাকিব লাগিব কম্পিউটাৰত আৰু আপোনালোকে আছামিজ ভালদৰে টাইপিং কৰিব পাৰিব লাগিব। পদটোৰ বাবে আবেদন কৰিবলৈ যদি আপোনালোকৰ বয়সৰ সময়সীমা চায় তেন্তে আপোনালোকৰ বয়স 18 বছৰৰ পৰা 40 বছৰৰ ভিতৰত হ'ব লাগিব। কিন্তু ইয়াতো বয়সৰ ৰিলেক্সেশ্যন দিয়া হৈছে। আপোনালোক যদি OBC MOBC কেণ্ডিডেট হয় তেন্তে আপোনালোকে 3 বছৰৰ বাবে এজ ৰিলেক্সেশ্যন পাব, অৰ্থাৎ আপোনালোকে 43 বছৰলৈকে এপ্লাই কৰি থাকিব পাৰিব। ঠিক একেদৰে SC ST সকলৰ বাবে 5 বছৰ এজ ৰিলেক্সেশ্যনৰ ব্যৱস্থা কৰা হৈছে। এক্স ছাৰ্ভিচমেনসকলৰ বাবে 10 বছৰ এজ ৰিলেক্সেশ্যন কৰা হৈছে। পদটোৰ যদি পে স্কেল আপোনালোকে চাব বিচাৰে তেন্তে এই পদটোৰ বাবে পে স্কেল হৈছে 14,000ৰ পৰা 60,500, লগতে গ্ৰেড পে হৈছে 6,200। এই পদ দুটাৰ আৰু অধিক তথ্য জানিবৰ বাবে এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সত লিংক পাব, তাত ক্লিক কৰি আপোনালোকে অধিক তথ্য পাবলৈ সক্ষম হ'ব। লগতে আপোনালোকে কেনেকৈ এপ্লাই কৰিব লাগিব এপ্লাই লিংকটো তাতেই দি থোৱা আছে। তো এয়াই আছিল আজিৰ জব নিউজটো। যদি ভিডিঅ'টো ভাল পালে তেন্তে লাইক কৰিব, কমেণ্ট কৰিব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো অল কৰি ল'ব, তেতিয়া আপোনালোকে মই আপলোড কৰা প্ৰত্যেকটোৰ ভিডিঅ'ৰ ন'টিফিকেশ্যন পাই থাকিবলৈ সক্ষম হ'ব। যদি আপোনালোকে ভাবে যে এই ভিডিঅ'টোৰ পৰা আপোনালোকৰ বন্ধুবৰ্গ বা পৰিয়ালৰ সহায় হ'ব, তেওঁলোকলৈ এই ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব। ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থকাৰ বাবে বহুত বহুত ধন্যবাদ। জয় হিন্দ, জয় আই অসম।